নমস্কার, মই মাৰ্ঘেৰিটা জিলা ক্ৰীড়া সন্থাৰ সহকাৰী সাধাৰণ সম্পাদক ৰঞ্জিত বৰপূজাৰী। আমি সমগ্ৰ অসমৰ লগতে মাৰ্ঘেৰিটা জিলা ক্ৰীড়া সন্থাই অহা 3 ছেপ্টেম্বৰ তাৰিখে অভিৰুচি ক্ৰীড়া দিৱসটো পালন কৰিবলৈ লৈছোঁ আৰু ইয়াৰ লগতে সংগতি ৰাখি আমি পাৱৈ ৰেলগেটৰ পৰা মাৰ্ঘেৰিটা মহাবিদ্যালয় খেলপথাৰলৈকে মাৰাথান দৌৰ প্ৰতিযোগিতাৰ অনুষ্ঠিত কৰিবলৈ লৈছোঁ আৰু এই প্ৰতিযোগিতা 3টা শাখাত বিভক্ত কৰা হৈছে। ক্লাছ 10লৈকে এটা শাখা, পুৰুষৰ বাবে এটা অপেন শাখা আৰু মহিলাৰ বাবে এটা শাখা, আৰু এই 3টা শাখাতে প্ৰাইজ মনি থাকিব আৰু আমি সকলো ৰাইজৰে উপস্থিতি আমাৰ এই অনুষ্ঠানটিত কামনা কৰিছোঁ আৰু বিয়লি মাৰ্ঘেৰিটা মহাবিদ্যালয় খেলপথাৰত চলি থকা ক্লাব লীগ ফুটবল প্ৰতিযোগিতাৰ ফাইনেল খেলখনি হ'ব আৰু এই খেলৰ বঁটা বাতৰি অনুষ্ঠানতে এই মাৰাথান দৌৰ প্ৰতিযোগিতাৰ বঁটা বাতৰি অনুষ্ঠানো আমি তাতে অনুষ্ঠিত কৰিম আৰু মাৰ্ঘেৰিটাৰে মাৰ্ঘেৰিটা অঞ্চলৰ মাৰ্ঘেৰিটা সমষ্টিৰ প্ৰবীণ নবীন খেলৰ লগত সংগতি ৰখা খেলুৱৈ আমি সেই অনুষ্ঠানতে সম্বৰ্ধনা জনাম। ধন্যবাদ।